make him order more. I was like, no, I'm not going to get it. নমস্কাৰ বন্ধুসকল, মই অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ অৰুণাচলৰ সানুল। ক'ত যাম আমি? মিয়াও। আমাৰ লগত আছে বুদ্ধ গগৈ ডাঙৰীয়া, আমাৰ লগত আছে আমাৰ গোটেই চৰাইদেউ ডিষ্ট্ৰিক্টৰ যিমানখিনি ডাটা, তেওঁ যদি ঘপকে কিবা এটা সুধে যে আমুকত কি আছে, তেওঁ মুখত পটককে কৈ দিয়ে তাৰমানে, ইমানে তেওঁ তাৰমানে আমাৰ ডাটা ওপৰত এক্সপাৰ্ট। যদি আপুনি মই এতিয়া সুধি চাওঁ মানে আমুকত ক'ত আছে বুলি ক'লে ঘপকে কৈ দিব পাৰি, ইমানে ডাটা। আৰু তেওঁলোকৰ পৰাই গোটেই আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টখন চলি আছে, আমাৰ গোটেইখিনি ওচৰতে চলাই আছে। আৰু তেওঁলোকৰ লগত এই নতুন বছৰ 2024ত আমি ওলাই আহিছোঁ তেওঁলোকৰ আমাক লৈ পেলাই বোলে ফুৰিম, পিকনিক খাওঁ বুলি ওলাই আহিছোঁ। তেওঁলোকে লৈ আহিছে আমাক, সম্পূৰ্ণ তেওঁলোকে আমাক খৰচ কৰিছে, ফ্ৰীকৈ আহিছোঁ আজি। আপোনালোকৰ ভিডিঅ'টো দেখুৱাই থাকি আপোনালোকে চাব। আমাৰ ড্ৰাইভিঙত আছে আমাৰ চিন্ময় ড্ৰাইভিং কৰি আছে বৰ্তমান। আমাৰ মই যে কৈছোঁ আমাৰ ডিপাৰ্টমেণ্ট ডাটা, আমাৰ ডাটা মেনেজাৰ ডিষ্ট্ৰিক্ট ডাটা মেনেজাৰ বুদ্ধ গগৈ ডাঙৰীয়া, তেওঁক যে আপুনি যদি সুধে এয়া আমাৰ চিনাকি কৰি দিছে আমাৰ বুদ্ধ গগৈ ডাঙৰীয়া ছাৰ। আৰু আজি পিকনিক এনেই তেওঁ হেৰি নাখায়, তামোল বা চিগাৰেট একোৱেই নাখায় তেওঁ। আজি হেৰি ফুৰিব যাওঁ বুলি পিকনিক যাব চিগনেচাৰ এটা খাইছে আজি চাওঁ। আৰু মোৰ বন্ধু আমাৰ হেৰি আছে চান্দানু, বাতিয়দিক বন্ধু, এই মোকে সৰু, কিন্তু সি চাপ একেদি মডেল হোষ্টেল যিখন আছে সেই মডেল হোষ্টেলত ইউভিএম কৰে। ই এম একেটা পোষ্টতে আমি আছোঁ বাৰু, এদি ইও যাব লগত যাম আমি দুটা। ৱাৰ্নিং এনিমেল ক্ৰছিং শ্লো ডিং পাটকা এখন। বৰ্তমান আহি পাই গৈছোঁ আমি মেও, অৰুণাচলৰ মেওত পাই গৈছোঁ। মেওত বনভোজ চলিলে আমি বৰ্তমান আছোঁ। এই বনভোজ আপোনালোকে যদি বনভোজ খাব বিচাৰে ইয়ালে আহি ধুনীয়াকৈ খাব পাৰে, আপোনালোকে বনোৱা মেলি খাব বনাই মেলি খাব পাৰে। এই এখন নৈ বৈ গৈছে, পানীৰ কোনো অভাৱ নাই, লগতে আপোনাৰ আছে দেখিছে পাহাৰ, দেখিছে এখন পাহাৰ আছে, সুন্দৰ পাহাৰ। সোণাই হয় দিল্লী ঘাট হয় এইফালে আমি আহিছিলোঁ। আমি ৰাতিপুৱা 4টা বজাতে আমি ওলাইছিলোঁ ঘৰৰ পৰা। হ্যাঁ, তারপর সিনারি ডিস্ট্রিক্ট অফিসের পর আমি গোটেখিনি গোট খাইছিলো, যিসকল বনভোজ আমি খাবলে আইছো সকল গোট খালো। আর এই সকল গোট খাই পেলায় আমি 3খন গাড়ি লৈ পেলায় আমি মেও বনভোজস্থলী আহিলো। আর এই বনভোজস্থলী অহার পিছত আমি রাতে যে সোনকালে উঠি পেলায় আমি আহিছিলো, কিন্তু ভাগৰুৱা লেখা লাগিছিলে বা আমূল লেখা নিচিনা লাগিছিলে। কিন্তু যেতিয়া আমি মেও এই বনভোজস্থলী পালো, তাৰপিছত আমাৰ মনটো উৎফুল্লিত হৈ পৰিলে। ইমান ধুনীয়া বিউটি জেগা, আপোনাৰ এখন নৈ বৈ গৈছে, পানী কোলা হল, আপোনাৰ লগতে পাহাৰৰ দৃশ্য আপোনাৰ চাই বিৰাট বুজাবলৈ ভাষা নাই, মানে আপোনাৰ ভাল লাগিলে আমাৰ। আৰু আপোনালোকে যদি কেতিয়াবা বিচাৰে বনভোজ খাব যাব আহিব বিচাৰে অৰুণাচললৈ, এই মেওৰ জেগালৈ আপোনালোকে আহিব পাৰে। আৰু আপোনালোকক আৰু মেওৰ কিছুমান চিন সবিয়াক দেখুৱাম, আপোনালোকে ভিডিঅ' চাই থাকিব।
ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজমেণ্ট ইউনিট এণ্ড ব্লক প্ৰগ্ৰেম মেনেজমেণ্ট ইউনিটৰ লগত এ বি পি এমসমূহ আমাৰ কাৰ্যকৰ্তাসকলৰ লগত আমি এতিয়া অৰুণাচল প্ৰদেশৰ মিয়াও ডিষ্ট্ৰিক্টত আছোঁ আৰু আপোনালোকে দেখিছে ইয়াতে এটা বহুত ধুনীয়া লুক এটা আছে নদী আছে পাহাৰীয়া নদী আৰু পাহাৰ বিউটি আছে আমি সকলোৱে এনজয় কৰিলোঁ আৰু খুব ধুনীয়া মন প্ৰফুল্লিত হৈ পৰিব গতিকে আপোনালোকে যদি ভৱিষ্যত আহিব খোজে এই ঠাইলৈকে আহিব পাৰে আপোনালোকৰ মনটো একদম নীট এণ্ড ক্লিন হৈ যাব স্বচ্ছতা আপোনাৰ নদীৰ পানী যেনেকুৱা তেনেকুৱা হৈ যাব।